হেল্ল' বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেদি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আপোনালোকৰ বাবে ভাল খবৰ, যিহেতু কিছু সময় আগতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এখন মিটিঙত এই কথা উল্লেখ কৰিছে যে অসম চৰকাৰৰ প্ৰায় 10,000 পদ অতি সোনকালে মুকলি কৰি দিব বুলি কৈছে ছেপ্টেম্বৰ মাহৰ ভিতৰতে। আৰু তেওঁ এনেকৈ কৈছে যে 5টা কামাণ্ড বেটেলিয়ানকে আদি কৰি আমি 10,000 পদ ছেপ্টেম্বৰ মাহৰ ভিতৰতে আমি মুকলি কৰি দিম বুলি তেওঁ এই যিখন মিটিং হৈছিলে সেই মিটিংখনতে কৈছে। মই আপোনালোকক যি নিউজৰ ক্লিপটো আছিলে সেই ক্লিপটো আপোনালোকক নিশ্চয় দেখাই দিম। ভিডিঅ'টো চাই থাকিলে আপোনালোকে পাই যাব, তেওঁ নিজে কোৱা কথাখিনি আপোনালোকৰ নিজৰ মুখৰে আপোনালোকক শুনাম নিশ্চয়। ভিডিঅ'টো চাই থাকিব, তাৰ আগতে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰি ৰাখিব। তো বন্ধুসকল, মই আৰু কেইটামান কথা এড কৰিব বিচাৰিছোঁ। যিহেতু মোক বহুতো ল'ৰা ছোৱালীয়ে কমেণ্ট কৰিছে, দাদা অসম পুলিচৰ যিটো আমাৰ কামাণ্ডো বেটেলিয়নৰ আমি চাইক্লমেটিক টেষ্ট দি আহিছিলোঁ তাৰ ৰিজাল্ট কেতিয়া দিব, বা ABB ৰিজাল্ট কেতিয়া দিব, বা APRO আপডেটবোৰ কেতিয়া আহিব। যিহেতু বৰ্তমান সময়ত একো আপডেট অহা নাই অসম পুলিচৰ, চ' বৰ্তমান সময়ত আপোনালোকক মই ক'ব বিচাৰিছোঁ যে এইবোৰ যিবোৰ আপডেট আপোনালোকৰ ছেপ্টেম্বৰ মাহৰ ভিতৰতে আপোনালোকে পাই যাব। ইয়াৰ ফাইনেল মেৰিট লিষ্ট বা ইয়াৰ ফাইনেল যি ৰিজাল্ট আপোনালোকে ছেপ্টেম্বৰ মাহৰ ভিতৰতে আপোনালোকে হয়তো প্ৰথমটো সপ্তাহতে আপোনালোকে পাই যাব নিশ্চয়, ঠিক আছে। তো আপোনালোকে চিন্তা কৰিবলগীয়া একো কথা নাই। তো বন্ধুসকল, আৰু এটা কথা কৈছোঁ, যিহেতু আমাৰ প্ৰথম পৰ্যায়ত যেতিয়া আমি শুনিছিলোঁ যে কামাণ্ডো বেটেলিয়ানৰ প্ৰায় 5টা বেটেলিয়ান মুকলি হ'ব, তাত 10,000 পদ মুকলি হ'ব আমি শুনি আছিলোঁ, কিন্তু তাৰ পৰা প্ৰায় 2,000 কিমান পদহে বৰ্তমান মুকলি কৰি দিয়া হ'ল। তো বাকী যিখিনি পদ হয়তো তাৰে কিছু পদ বৰ্তমান মুকলি কৰি দিব বুলি তেওঁ এই কথা উল্লেখ কৰিছে। চ' আপোনালোকে নিউজৰ ক্লিপটো এবাৰ চাই লওক। তেতিয়া ছেপ্টেম্বৰ মাহত 5টা কামাণ্ডো বেটেলিয়ানকে ধৰি আমি আৰু 10,000 চাকৰি আমাৰ নিবনুৱা ল'ৰা ছোৱালীসকলৰ কাৰণে আমি আগবঢ়াম। তাৰ সমান্তৰালভাৱে যোৱা ৰবিবাৰ আৰু তাৰ আগৰ ৰবিবাৰে যি গ্ৰেড 3 আৰু গ্ৰেড 4 পৰীক্ষা হৈ গ'ল, তাৰ জৰিয়তে আমি প্ৰায় 30,000 ডেকা ল'ৰা ছোৱালীক আমি চাকৰি দিম। ছেপ্টেম্বৰ মাহত 5টা কামাণ্ডো বেটেলিয়নকে ধৰি আমি আৰু 10,000 চাকৰি আমাৰ নিবনুৱা ল'ৰা ছোৱালীসকলৰ কাৰণে আমি আগবঢ়াম। তাৰ সমান্তৰালভাৱে যোৱা ৰবিবাৰ আৰু তাৰ আগৰ ৰবিবাৰে যি গ্ৰেড 3 আৰু গ্ৰেড 4 পৰীক্ষা হৈ গ'ল, তাৰ জৰিয়তে আমি প্ৰায় 30,000 ডেকা ল'ৰা ছোৱালীক আমি চাকৰি দিম।